নমস্কার মৰমৰ বন্ধু বান্ধৱীসকল, আজি তোমালোকক এটি গণিতৰ যাদু তোমালোকক দেখাব ওলাইছো। আহাচোন গণিতৰ যাদুটো উপভোগ কৰা। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, আজি তোমালোকক যিটো অলপ আগত কৈ গৈছো যে গণিতৰ এটা মেজিক দেখাম বুলি, এখন হোৱাইট বোৰ্ড, এই হোৱাইট বোৰ্ডখনত তেওঁ চাৰিটা অংক লিখিব আৰু আহাচোন আমি তেওঁ কি সংখ্যা লিখিব আৰু কেনেকৈ ধৰণে আমি মেজিকটো কৰোঁ সেইটো তোমালোকে লক্ষ্য কৰা। প্ৰথমতে মই মোৰ চকুটো এই গামোচাখনেৰে সম্পূৰ্ণ নেদেখাকৈ মই বান্ধি লৈছোঁ। এতিয়া তুমি যিখন তুমি হোৱাইট বোৰ্ড দেখিছা তাত তোমাৰ কলমেৰে তুমি লিখা চাৰিটা যিকোনো অংক তোমাৰ মনলৈ অহা। লিখিলা? এতিয়া তুমি যি চাৰিটা অংক লিখিছা সেই চাৰিটা অংক ওলোটাকৈ লিখা। লিখি হৈছে? ঠিক আছে, এতিয়া তুমি যিটো যি দুটা সংখ্যা লিখিলা সেই ওপৰৰ সংখ্যাটোৰ পৰা তলৰ সংখ্যাটো তুমি বিয়োগ কৰা। কৰি আছানে বিয়োগটো? হৈছে কৰি? ঠিক আছে, তুমি তাৰ যিকোনো এটা সংখ্যা গ'ল দিয়া। দিলা গ'ল? এতিয়া তুমি যিকেইটা অংক গ'ল দিয়া নাই সেই অংক তিনিটা কৈ দিয়া। থ্ৰী জিৰ' এইট। এতিয়া চোৱা বন্ধু বান্ধৱীসকল, মোৰ সম্পূৰ্ণ চকু মই গামোচাৰে বান্ধি ৰাখিছোঁ আৰু মই মোৰ পিছফালে আছে হোৱাইট বোৰ্ডখন, মই নাজানো তেওঁ গ'ল দিয়া অংকটো কি। এতিয়া মই কৈ দিছোঁ, চোৱাচোন তেওঁ গ'ল দিয়া অংকটো হৈছে ছেভেন অৰ্থাৎ সাত, হয়নে? হয়। ঠিক আছে, এতিয়া মই মোৰ গামোচাখন খুলি দিছোঁ আৰু মই বোৰ্ডখনত চাই লৈছোঁ। এয়া চাওক, তেওঁ যিটো অংক লিখিছিল সেই অংকটো হৈছে সাত। এতিয়া আপোনালোকে যে জানিব বিচাৰে এইটোনো মই কেনেকৈ জানিলোঁ এই গণিতৰ মেজিকটো, তেতিয়াহ'লে আহকচোন মই অন্য এটা অংকৰ জৰিয়তে আপোনালোকক বুজাই দিওঁ। হয়, এতিয়া আহক মই মেজিকটো কেনেধৰণে কৰিছিলোঁ আপোনালোকক বুজাই দিছোঁ। ধৰি লওক মই চাৰিটা অংক লৈছোঁ, যিকোনো ধৰণৰ চাৰিটা অংক, ইয়াত চাব ছেভেন ছিক্স ফাইভ টু। ধৰি লওক মই চাৰিটা অংক ল'লোঁ ছেভেন ছিক্স ফাইভ টু। এতিয়া মই ওলোটাকৈ লিখিবলৈ কৈছোঁ, ওলোটাকৈ লিখিলে কি হ'ব? টু ফাইভ ছিক্স ছেভেন। এতিয়া মই অথনি কোৱাৰ ধৰণে বিয়োগ কৰিবলৈ কৈছোঁ। এতিয়া বিয়োগ কৰাৰ লগে লগে আমাৰ কিমান হ'ব? ফাইভ এইট জিৰ' ফাইভ। এতিয়া দেখি আছে কি পালোঁ? ফাইভ জিৰ' এইট ফাইভ। ধৰি লওক মই যিকোনো এটা সংখ্যা গ'ল দিবলৈ কৈছিলোঁ, ধৰি লওক মই এইবাৰ কোনটো সংখ্যা গ'ল দিলোঁ, মই আঠটোকে গ'ল দিলোঁ, আঠটো গ'ল দিলোঁ। এতিয়া মই অথনি কোৱাৰ ধৰণে কৈছোঁ কি সংখ্যা তিনিটা মই নিলিখিলোঁ, চাওকচোন গ'ল নকৰিলোঁ, ফাইভ জিৰ' ফাইভ। এতিয়া মই মনৰ ভিতৰতে যেতিয়া মই কৈছিলোঁ অথনি তিনিটা সংখ্যা কি আছিল বুলি, তেতিয়া ফাইভ জিৰ' ফাইভ। এতিয়া মই ফাইভ জিৰ' ফাইভ গোটেই সংখ্যাকেইটা কি কৰি দিব লাগে, মই যোগ কৰি দিব লাগে। যোগ কৰি দিলে কিমান হ'ব? টেন, নহয়নে? টেন। এই টেন যিটো পাইছোঁ সেই সংখ্যাটো আমি এইকেইটা সংখ্যাৰ পৰা আমি বিয়োগ কৰি দিলেই হৈ গ'ল, ন ওঠৰ সাতাইছ ছয়ত্ৰিছ পঞ্চল্লিছ, অৰ্থাৎ নৰ যি গুণিতক আছে নৰ গুণিতকৰ পৰা আমি বিয়োগ কৰি দিওঁ। এতিয়া আমি ভাবিছোঁ যে আমাৰ উত্তৰটো আমি কিমান পাইছিলোঁ যোগ কৰি দিওঁতে? দহ পাইছোঁ। গতিকে দহটো কাৰ পৰা আমি বিয়োগ কৰিম? দহটো আমি ওঠৰৰ পৰা বিয়োগ কৰিম। ওঠৰৰ পৰা দহটো বিয়োগ কৰিলে আমি কিমান পাম? এইট। এইট অৰ্থাৎ গ'ল দিয়া সংখ্যাটো।